নমস্কাৰ মোৰ বন্ধু বান্ধৱীসকল, আজি মই ব্ৰইলাৰৰ চাং ফাৰামৰ যিবিলাক তলত গু আছিল সেই তলত গুবিলাক সব চাফা কৰি দিলোঁ। মানে মই দিয়া নাই আৰু খেতি পথাৰত দিয়াৰ কাৰণে ইয়াৰে গুটো লৈ গ'ল। আৰু এনেও মই চাৰিদিনৰ মূৰে মূৰে এই গুটো চাফা কৰি থাকোঁ, কোনোবা নহয় কোনোবাই লৈ যায় এই গুটো চাপ। এতিয়া অলপো গণ নাই আৰু, যি অলপ অলপ গণ ওলাইছিল সেই গণ এতিয়া বৰ্তমান নাই। আৰু ইয়াৰে গুখিনি এই চাঙৰ তলৰ গুবিলাক অলপ ওজন হয়, বহুত ওজন হয়, তাৰ বাবে অলপ হাফ হাফ কৰি বস্তাত ভৰোৱা হৈছে। আপোনালোকক মই এবাৰ বস্তাখিনি দেখাই দিম কেনেকুৱাকৈ ভৰাইছে। এইবিলাক চাওক, কম কম কৰি এনেকৈ ভৰাই লৈছে বস্তাবিলাকত। এনে বেছি গু ওলোৱা নাই, হাজাৰ মুৰ্গীৰ বেছি গু নলয় যিহেতু চাৰিদিনৰ মূৰে মূৰে ফেলোৱা যায়। চাওক এইখিনিয়ে ওলাইছে আৰু এতিয়া বৰ্তমান ঠেলাত খেতিয়কজনে নি আছে অলপ অলপ কৰি। কালি ৰাতিপুৱা যিখিনি অলপ খাব পাইছিল আৰু ৰাতিপুৱাৰ পৰা আজিলৈকে বৰ্তমান দানা খাব পোৱা নাই। চাওক দানা বৰ্তমান আজিলৈকে দানাই খাব পোৱা নাই, দানা বহুত সেই হৈছে, দানাৰ বহুত কমপ্লেইন আহিছে। এতিয়া আজি ৰাতিপুৱা দানা অহাৰ কথা আছিল, বৰ্তমান গুদামলৈকে বৰ্তমান গাড়ীয়ে অহা নাই বোলে দানাৰ। আৰু এতিয়া বৰ্তমান মুৰ্গীখিনি এনেকৈ আছে লঘনত, চাওক কেৱল পানী খাই আছে অলপ অলপ। আৰু এনেকৈ হ'লে ৱেটটো অলপ মোৰ কমিব। আৰু আজি যদি ব্ৰইলাৰ নিব আহে, ব্ৰইলাৰটো নিব নিদিওঁ, কাৰণ যিহেতু কালিৰ পৰা মোৰ ব্ৰইলাৰটো লঘন দি আছে, তাৰ বাবে মই আজি ব্ৰইলাৰ নিবা নিদিওঁ। চাওক আৰু এই তিনিটা পাৰ হৈ আহিছে, টু চাইডৰ পৰা আহিছে পাৰ হৈ, যিবিলাক তলত ব্ৰইলাৰ আছিল তাৰপৰা এইটো চাইডে এনেকৈ পাতল পাতল কৰি ৰাখি থৈ দিছোঁ ব্ৰইলাৰবিলাক। মাজত আৰু এখন পাৰ্টিশ্যন দিছোঁ যাতে বেছি ৰানিং কৰিব নোৱাৰে, ৰানিং কৰিলে অলপ ৱেটটো কমাৰ চান্স থাকে। লোকে উল্টাই থৈ দিছে, মানে মানুহ আহিলে ইহঁতে দানা অহা বুলি দাউৰি আহে আৰু দাউৰি আহিলে এনেকৈ ডাবৰবিলাক উল্টাই দিয়ে। এতিয়া বৰ্তমান মই যিহেতু আছোঁ তাৰ বাবে বৰ্তমান ভাবিছে দানা দিব অহা নাই বুলি, সেইকাৰণে এনেকৈ আছে বৰ্তমান। চাওক আজিৰ ভিডিঅ'টো কেনেকুৱা লাগিছে আপোনালোকে কমেণ্ট কৰি জনাব। যদি মোৰ চেনেলৰ ভিডিঅ' আপোনালোকে নতুনকৈ চাই আছে তেতিয়াহ'লে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু কাষতে থকা বেল আইকনটো প্ৰেছ কৰিব যাতে মোৰ এনেকুৱা ধৰণৰ ভিডিঅ' আপোনালোকে পাই থাকে। আজিলৈ এইখিনিয়ে, জয় হিন্দ।